নামনি অসমৰ সকলো সমষ্টিত ৰাজ্যে বিজেপিৰ পক্ষত ভোটদান কৰিব বিজেপিৰ ৰাজ্যিক মুখপাত্ৰ ফণী পাঠকৰ টিপুত এই ঘোষণা পটাচৰ কুচি সমষ্টিত অংকপ বিজেপিৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘত তুংগত বিজেপিক সমষ্টি লাগিবই অগপ আৰু জাতীয় পৰিষদৰ কেইজনমান মানুহক লগত লৈ অসম জাতীয় পৰিষদৰ কাৰ্যকৰী সভাপতি পবিন্দ্ৰ ডেকাই সমষ্টিটোত ৰাজনীতি কৰিছে পটাচৰ কুচি সমষ্টিত অগপ বিজেপিৰ মিত্ৰজোঁটৰ অগপ প্ৰাৰ্থীগৰাকীয়ে সমষ্টিবাসীক বিভিন্ন ক্ষেত্ৰত প্ৰতাৰণা আৰু বিশ্বাসঘাতকতা কৰি অসম জাতীয় পৰিষদৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব তেওঁক প্ৰত্যাহ্বান জনাবৰ বাবে সাজু হৈছে ফণী পাঠক পাঠকৰ মন্তব্য বিজেপিৰ দলৰ নিষ্ঠাবান কৰ্মী হিচাপে তেওঁ বিজেপি দলৰ প্ৰাৰ্থিত্ব বিচাৰিছে বিজেপিৰ ৰাজ্যিক মুখপাত্ৰ ফণী পাঠকৰ ভাষ্য স্পষ্টভাৱে প্ৰকাশ কৰিছে যে সমষ্টিটোত এইবাৰ বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিব সেয়া নিশ্চিত কিন্তু পাঠকৰ এনে ভাষ্যক অগপই কিদৰে গ্ৰহণ কৰে সেয়া সময়হে ক'ব ভাৰতীয় জনতা পাৰ্টি এইবাৰ 100+ মিছন লৈ চৰকাৰ গঠন কৰিব আৰু এই ক্ষেত্ৰত আপোনালোকে নিশ্চয় জানে আমাৰ যোৱাকালি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিটো বাইক ৰেলী পৰভোগ সমষ্টিৰ পৰা আৰম্ভ কৰি ভৱানীপুৰ সমষ্টিলৈ প্ৰায় 10 ঘণ্টা ধৰি ৰাইজৰ যি মৰম আকুণ্ঠ বুটলিবলৈ সক্ষম হৈছে এই কথাই প্ৰমাণ কৰে যে আমাৰ জনসাধাৰণে ইতিমধ্যে সিদ্ধান্ত লৈছে যে নামনিত ভাৰতীয় জনতা পাৰ্টীৰ হৈ নিশ্চিত সহকাৰে ভোট দি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিচ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত জি টি পি এলৰ 271 নম্বৰত এছএছএৰ 5 নম্বৰত ডিচিএম ডিজিটেলত 156 নম্বৰত এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিচ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স।